মিয়া মিউজিয়ামৰ কথাটো আহিছে, আজি বঙালী মিউজিয়ামৰ কথাটো আহিছে, প্ৰসংগটো এইটো নহয়। প্ৰসংগটো হৈছে শংকৰদেৱ কলাক্ষেত্ৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ এটা সংগ্ৰহালয়। আমাৰ অসমীয়াৰ চিনাকি বুলিবলৈ, আমাৰ সংস্কৃতি বুলিবলৈ কেৱল শংকৰদেৱ কলাক্ষেত্ৰখনে একমাত্ৰ আছে। তেওঁলোকে বহুত ৰাজনীতি কৰিছে, তেওঁলোকে সূতা কম্বলৈ ৰাজনীতি কৰিছে, তেওঁলোকে বিভিন্ন ক্ষেত্ৰত ৰাজনীতি কৰিছে, এইবাৰ তেওঁলোকে শংকৰদেৱক লৈ ৰাজনীতি আৰম্ভ কৰিছে। আৰু যেতিয়াই যেতিয়া শংকৰদেৱক লৈ ৰাজনীতি আৰম্ভ কৰিব, আমি তেতিয়াই তেতিয়া অসমীয়া ৰাইজ শান্ত হ'বই নাথাকোঁ। আমি সকীয়াই দিছোঁ, আমি খিলঞ্জীয়া ৰাইজে সকীয়াই দিছোঁ তেওঁলোকে এই মন্তব্যৰ পৰা বিৰত থাকক। তেওঁলোকে আজি শংকৰদেৱ কলাক্ষেত্ৰত তেওঁলোকে মিউজিয়ামৰ দাবী জনাইছে, তাৰপিছত তেওঁলোকে মাজুলীত থকা সত্ৰসমূহত তেওঁলোকৰ সংস্কৃতি ৰখাৰ দাবী জনাব, তাৰপিছত ক'ব তেওঁলোকে আদি আৰম্ভণিৰ পৰা অসমৰ ভূমিপুত্ৰ। আমি কেনেকৈ মানি ল'ম? তেওঁলোকে যিটো ক'ব সেইটোৱে অসমত হ'ব, আমি কেনেকৈ মানি ল'ম? আমি প্ৰকৃত অসমীয়াই এই কথা কেতিয়াও সহ্য নকৰোঁ। আৰু মই যিসকল খিলঞ্জীয়া ভাই আছে, বিভিন্ন দল সংগঠন আছে, তেওঁলোকক মই আহ্বান জনাম, তেওঁলোকে এই কথাৰ ওপৰত গুৰুত্ব প্ৰদান কৰক আৰু এক উচিত প্ৰত্যুত্তৰ দিবলৈ তেওঁলোকে সাজু থাকক।